দিনত আমি কৰি যোৱা কৰ্মফলৰ সুবাস ল'ব পাৰিম। সেইকাৰণে মই পুনৰবাৰ ধন্যবাদ জনাইছোঁ ভেল্লা আঞ্চলিক গৰিয়ামৰীয়া দেশী জাতীয় পৰিষদৰ সমূহ বিষয়ববীয়া আৰু কৰ্মকৰ্তা। এই যি কি নহওক, সাংস্কৃতিক অনুষ্ঠান, ইয়াত ভাষণৰ কাৰো আগ্ৰহ নাথাকে, হেঁপাহ নাথাকে। গতিকে মই খুব চমুকৈ স্মৃতিগ্ৰন্থখনি উন্মোচন কৰিবলৈ ওলাইছোঁ। এইখনেই স্মৃতিগ্ৰন্থ ভেল্লা আঞ্চলিক গৰিয়ামৰীয়া দেশী জাতীয় পৰিষদৰ উদ্যোগত পঞ্চম বাৰ্ষিক ৰঙালী বিহু উদযাপন। সুন্দৰকৈ লিখা আছে স্মৃতিগ্ৰন্থ সংগ্ৰাম, প্ৰথম সংখ্যা 2019, চাইজুৰ ৰহমান সম্পাদক। স্মৃতিগ্ৰন্থ সংগ্ৰাম, প্ৰথম সংখ্যা 2019, পঞ্চম বাৰ্ষিক ৰঙালী বিহু উদযাপন, ভেল্লা আঞ্চলিক গৰিয়ামৰীয়া দেশী জাতীয় পৰিষদ। সময়ৰ প্ৰতি লক্ষ্য ৰাখি মই খুব চুটিকৈ উন্মোচন